আৰু ওপৰৰ পৰা চাওক না, বহুত ধুনীয়া লাগিছে চাওক। খিচাৰি বিল এখন আছে, সেইখিনিতে বিলখন আছে আৰু ওপৰ চাইডৰ পৰা মানে বহুত ধুনীয়া লাগিছে। আৰু সেইটো মুৰ্গী বেছি বিক্ৰী কৰি আছে, মুৰ্গী বিক্ৰী কৰি আছে। নাৰিকল গছ, তামোল গছ আছে, বহুত ভাল লাগে না। হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি আছোঁ বাগাৰগুলত। বাগাৰগুলত তোমালোকক দেখাম, বাগাৰগুলত তোমালোকক দেখাম। আৰু আমি আহিছিলোঁ বেংকত, বেংক মোৰ বেংক একাউণ্টখন নিব আহিছিলোঁ। চাওঁ বেংক একাউণ্টখন লৈ যাওঁ, আজি ডিপজিট চিপজিট ৰাখি কিনে লৈ যাওঁ। আহক তোমালোকক দেখাই আছোঁ ভিডিঅ'টো। আৰু সেইকেইটা মোৰ লগৰকেইটা বহি আছে, চাওঁ কি কৰিছে সিহঁতি। এইটো হৈছে ধ্ৰুৱজিত, ধ্ৰুৱজ্যোতি চুতীয়া, নয়ন চুতীয়া আৰু অনু চুতীয়া। মোৰ মামা লাগে বৰদলৈ চুতীয়া নহয়, আৰু সেইটো হৈছে নয়ন চুতীয়া। ফ্ৰী ফায়াৰ আই ডি, কোনোবাই যদি হেক কৰিব জানা হেক কৰিবা, একো প্ৰব্লেম নাই, হেক কৰিলে কৰি দিবা। ইয়াত ইমান সুন্দৰ দেখা হৈছে নালে মজা। অপি বৰ অপি আই ডি, অপি অপি লেভেল চাওঁ কিমান তাৰ লেভেল, লেভেল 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 70 লেভেল 70 লেভেল। তাৰ ফলে মোবাইল নাই, বেলেগৰ মোবাইলত খেলি খেলি মানে এইবোৰ লেভেল ভৰাইছে। কোনোবাই হেল্প কৰিব পাৰা যদি একাউণ্ট নম্বৰ দি দিম, থোৰা থৰি পইচা দি কেনে তাক অলপ সাহায্য কৰা উপলক্ষে। মোক নালাগে, মোৰ আছে, এইটো আছে। এইটো তাৰ মোবাইল নহয়, হয় এই তাৰ মোবাইল হয়। মিছা কথা, পানী ওলাই নাছিল, পানী পৰি গৈছিল। কেইদেউতা পুখুৰী হয়, ইমানকৈ কেলে হাঁহিছ তই? এইটো সৰু সৰু নাৰিকল তৰি আছে, সৰু সৰু নাৰিকল হয়। সেইখনে হৈছে বাগাৰগুল, সেইটো নতুনকৈ বিল্ডিং এটা বনি আছে, RCC বিল্ডিং হৈ আছে। এইটো সৰুকৈ দোকান হ'ব নে কি হ'ব নাজানো, সেইটো এটা আছে আৰু সেইটো এটা বনিছে। এইটো মল হ'ব, সৰু মৰু মল এনেই হ'ব, আৰু কাপোৰৰ দোকান চোকান হ'ব, মল সৰুকৈ হ'ব। আৰু সেইখনে হৈছে বজাৰ, বাগাৰগুল বজাৰখন, সেইখনে বাগাৰগুল বজাৰ হয়। আৰু বোলা আমি ওপৰৰ পৰা উঠি গৈ কেনে চাইছোঁ, ৰবা ওপৰৰ পৰা উঠি গৈ চাওঁ ৰবা কেনেকুৱা হয়। বহুত ধুনীয়া লাগিছে। আৰু সেই চাইতে এখন বিল আছে, বিল সেইচাইতে বিল এখন আছে, বহুত ডাঙৰ বিলখন সেইচাইতে, সেইচাইতে বিলখন বহুত ডাঙৰ হয়, সন বিল, কাটাকান্দি বিল বুলি কোৱা হয় সেইচাইতে বিলখন। হয় সেইকাৰণে বগাই গ'লে ইউটিউবৰ তোমালোকৰ দেখাইছিলোঁ যে এইটো আৰু সেইটো মুৰ্গী বেছি বিক্ৰী কৰি আছে, মুৰ্গী বিক্ৰী কৰি আছে। আমাৰ টুবলা উঠি আহিছিলে ওপৰত, শুনা নাই? ধ্ৰুৱজ্যোতি চুতীয়া, ধ্ৰুৱৰ ধ্ৰুৱ উঠি আহিছিলে ওপৰত। আৰু বেংক মেনেজাৰটো আহিলে বুলি কৈছে, যাওঁ বোলা বেংকত সোমাই যাওঁ, চাওঁ বেংক একাউণ্টখন চোতাই আনিব পাৰোঁনে চাওঁ। বাকা বহুতকেইদিন হ'ল বনোৱা বহুতকেইদিন হ'ল, খালি চোতা নাই আছিলোঁ। Thank you.
আৰু আমি বেংকৰ ভিতৰত সোমাই আহিলোঁ মানে মেনেজাৰটো আছিলে, তাৰ লগত কথা আমাক কৰিলোঁ আৰু এতিয়া বৰ্তমান বহি আছোঁ আমি। আৰু সি ফ্ৰী ফায়াৰ খেলি আছে 17 লেভেল, তাৰ একাউণ্টৰ কাষ্টম খেলি আছে, ৰেড কাষ্টম খেলি আছে। আৰু আহক আমি তাৰ খেলাটো আমি অলপ মজা লওঁ, চাওঁ সি জিতিব পাৰেনে নাই, উইনাৰ হ'ব পাৰেনে নাই, বুজা ল'ব পাৰেনে নাই চাওঁ। আৰু বাহিৰত চাচোন বহুত ভালেই লাগিছে, ব্লাৰ্ড হৈ গৈছে বে, ব্লাৰ্ড হৈ গ'ল, বাহিৰত ভালেই লাগিছে। বৰষুণ আনি আছে, বৰষুণ খেলাটো অলপ মজা লওঁ তাৰ, চাওঁ কি কি কিনিছে। ময়ো গেম খেলাওঁ, ইমান এটা লেভেল নাই, মোৰ হ'লে 50 লেভেল। তাওক চাওক না, পুরা মাথা সোমাই দিছে গেমত, মানে কোনো ধ্যান নাই, গেমত পুরা মাথা সোমাই দিছে, নয়ন পাগল হয়ে যাবি দেই। আর আমি এনেকে বহি বহি আমার কামটো হয়ে গেল, আর আমি এটা বাইরত ওলাই আইছো, সিঁড়ি নামি কিনে বাইরত ওলাই যাও, আর ডাইরেক্ট আমি ওলাই গিয়ে কিনে ঘর যাম আর তোমালোকক। এনেই এডমিশ্যন ল'বলৈ লাতুম কেমেৰামেন হ'ব এতিয়া। ফাষ্ট কি নাই, সঁচাকৈ মামু ফাষ্ট কি নাই, আমাৰ হিৰণ্ডা কিবা তোলা আৰু মই বাইক চলাই আছোঁ, নয়নে কেমেৰা ধৰি আছে, এই ভালকৈ ধৰা কেমেৰা, টেংকিটো ওলাই আছে, ভালকৈ ধৰ কেমেৰা, ভালকৈ ধৰ, অঁ বঢ়িয়া, পিনত লগালোঁ কি আৰু, ছাইডত লগাই দিলোঁ, বহুত স্পীডত যাম এতিয়া মই, পূৰা কে টি এম টনা দিম, হয় নাই কে টি এম হয়, কাৱাচি নিনজা জেড কি আছিলে, জেড 10 নে কি আছিলে, সেইখনত লাখন টান দিম, বহুত স্পীডত টান দিম, এতিয়া উৰাই লৈ যাম, উৰাই নিছোঁ আৰু ধুবই অলপ ভয় ভয় কৰিছে, কৈছে লাহে লাহে চলা, অলপ শ্ল' চলা হ'ব কৈছে সি মোক। আৰু কেনেকৈ গৈ গৈ আমি আলোচনা পাই যাম, ভিডিঅ'টো আপোনালোকে চাই থাকক, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব।